पर्वती मेरे ख्यात देवी भगवती पर्वती मेरे ख्यात देवी भगवती हिमते पाइला गया भार भितर राम हरि राम हरि पुरानी रतर राम हरि राम हरि बुलानी रतर জগত মাতৃ দেৱী পাৰ্বতী মই হয় মমন্তৰ নন্দিনী শিৱৰ অৰ্ধাংগিনী যদিও বা দেৱেশ্বৰী মই নাৰীয়ে মোৰ প্ৰকৃত পৰিচয় আৰু নাৰীৰ অস্তিত্ব পূৰ্ণ হয় মাতৃত্বৰ মমতাত যদিও বা জন্ম দিলো মই কুমাৰ কাৰ্তিকক মাতৃত্বৰ মমতা মোৰ নহল পূৰণ তাৰকাসুৰক নিধন কৰি গুচি গ'ল কাৰ্তিক জন্ম দিবলৈ শূন্য কৰি গ'ল নিজ মাতৃৰ কোলাহল দেৱী নাথ প্ৰিয়ে প্ৰণাম নাথ দাসীৰ সহস্ৰ কোটি সেৱা কৰিব গ্ৰহণ উঠা দেৱী নাযাবা পাহৰি আমাৰ প্ৰত্যেক কৰ্মৰ উদ্দেশ্য হ'ল জগতৰ কল্যাণ সাধন কৰা নাথ প্ৰিয়ে কিন্তু মাতৃত্বৰ মমতা যে মোৰ নহল পূৰণ শুনা দেৱী নাথ সবাৰ কৰ্ম হৈছে ভিন ভিন এয়া বিধিৰ বিধান জম্বুদ্বীপৰ দক্ষিণ অঞ্চলত এতিয়াও বহুত দৈত্য দানৱ বিদ্যমান সেয়েহে জগতৰ শান্তি স্থাপনৰ হেতু দেৱ সেনাপতি ৰূপে কুমাৰ কাৰ্তিক গৈছে দৈত্য নিধনৰ হেতু নাথ তথাপিও তুমি চিন্তা নকৰিবা নাথ মাথো প্ৰভুৰ পূৰ্ণ বধ তুমি কৰিবা ধাৰণ নিশ্চয় আমি লভিম সন্তানৰ সুখ নাথ তেন্তে সেই হ'ব নাথ প্ৰভু বিষ্ণুৰ পূজা সমাপন কৰি ৰাখিম মই পুণ্য ব্ৰত মহান নাথ এতিয়া বিগাইহে মাগিছো তুমিতো নাজানা দেৱী বহন কৰিছো মই হিৰত কাশ্যপৰ ভূৰ ভূহাপ যেতিয়া নিজ হাতে মই পুত্ৰক কৰিম নধন লভিবা তুমি হৃদয়ত দাৰুণ আঘাত প্ৰলয়ৰ ভীষণ মূৰ্তিটি চন্দিকা ৰূপে তুমি জগতত তাখৰ কৰিবা সৃষ্টি তেতিয়া হে প্ৰভু তুমি এই হবা মহাদেৱৰ একমাত্ৰ সাৰথী যাওঁ এৱে মই যুগলিতাৰ হেতু
ভোলানাথ, হে তিনয়ন দানৱৰ আৰাধ্য দেৱতা, মনৰ অভিষ্ট পূৰণৰ বাবে মোৰ এই তপস্যাৰ আয়োজন। নেওচিম প্ৰখৰ উত্তাপ, নেওচিম বৰষুণ প্ৰবল, সহিম সকলো কষ্ট শৰীৰ, সদা নিব লাগিব মোক মনোমত বল। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়। মহাদেৱ বিমানতো হোৱা নাই তুষ্ট, কিন্তু লক্ষ্য মোৰ অচলতা। হে মহাদেৱ, তুষ্ট হ'ব লাগিব তুমি মোৰ কঠোৰ সাধনাত, পদ নিব লাগিব মোক মনোমত বল। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, উঠা গজাখোর, প্ৰভু। তুষ্ট মই তোমাৰ তপস্যাতে। কোৱা কি বৰ লাগিব তোমাক? হে মহাদেৱ, গজাখোৰ, আজি মই পাতাল লোক কৰিছো শাসন, কিন্তু প্ৰভু সমস্ত ত্ৰিভুৱন শাসনৰ অদম্য হেঁপাহ মোৰ জাগিছে হৃদয়ত। হে মহাদেৱ, স্থিত হোৱা অনন্তকাললৈ মনোমত বৰ প্ৰদান কৰা। এয়া অসম্ভৱ গজাখোৰে, অন্য কি বৰ লাগে তোমাক মই কৰিম প্ৰদান। হে ভোলানাথ, ভক্তৰ অধীন ভগৱান, তেনেস্থলত ভক্তৰ ভক্তিক কিবা দৰে কৰিব অপেক্ষা। সুস্থ হলা যেতিয়া ভক্তিত্ব মোৰ মনোমত বৰ প্ৰদান কৰা প্ৰভু, মোৰে ইচ্ছা। ইয়াৰ পৰিণতি তুমি জানানে গজাখোৰ? হৰিনাম আৰু জানো মহাদেৱ, ইয়াৰ পৰিণাম কি হ'ব পাৰে। গজাখোৰ, থাকা যদি তুমি মোৰ উদৰত, মৃত্যু ভয় নাথাকে সমূলি। আহা মহাদেৱ, নকৰি পৰম স্থিত হোৱা উদৰত মোৰ ভক্তৰ মনোবাঞ্ছা কৰা পূৰণ। বিনাশকালে বিপৰীত বুদ্ধি, তথাস্তু। দেখা দেখা সৰ্বজন ঈশ্বৰ নিদা, গজাখোৰ উদৰত কিয় স্থিতি লইলা। হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ। ওকে নজানি নৰলোকে এৰি গান গাব, পাতক চাৰু কটাকি বোলা ৰাম ৰাম, বোলা ৰাম ৰাম। পূৰ্ণ হল মোৰ মনোৰথ, লাভিলো আমাৰ ৰক্ত বুদ্ধিৰ বলা। অচিৰতেই তিলক বিজয় মই কৰিম আয়োজন। স্বাৰ্থপৰ প্ৰবঞ্চক স্বাৰ্থলোভী হেৰো দেৱতা সমাজ, বঞ্চিত কৰি সমভাগ দানৱৰ পৰা। অকলে বঞ্চিছে স্বৰ্গৰ সুখভোগ। আক্ৰমী আক্ৰমী আমাৰ পুৰী অতুল বিখ্যাত
পুত্ৰবেৰে দক্ষুদিশ কম্পময় হিংসনাদনে তাৰিম তহঁতক স্বৰ্গৰ পৰা দেৱতাৰ উৎপীড়ন দেৱতাৰ নিৰ্যাতন মহাব্ৰত আজি গজাখোৰ শিৱসেনা পাৰ্বতী আজি অতিকে নিথৰুৱা তথাপিতো অযুত আশা মই বান্ধিছো মনত লভিম এক পুত্ৰ সন্তান লভিম মই এক পুত্ৰ সন্তান অতিকে মনোৰম প্ৰভু এহি বুলি পাৰ্বতী একমূৰ্তি সাজিলে স্নান দৈৱ চন্দন লয়া বুলি পাৰ্বতী একমূৰ্তি সাজিলে স্নান দৈৱ চন্দন লয়া পুত্ৰ লাভ জানি নৰলোকে এৰি গান কাম মনে জানি নৰলোকে এৰি গান কাম মনে ঘনে ঘনে কৰি কহে ভজা ঘনে ঘনে হরিকে ভজা বহু পলমেই হ'ল দিনমণিও হস্তাচলত হ'ল উপস্থিত সন্ধ্যা পূজাৰো হ'ল সময় সমাগত যাওঁ মই স্নানৰ হেতু নকৰি পলম তোমাৰ মনোবাঞ্ছা পূৰ্ণ হল ভগ্নী সঞ্চাৰিলো প্ৰাণ তোমাৰ মধুৰ কল্পনা লভিবা পুত্ৰ তুমি মহাগুণৱান
সভাখন নৰে হৰি বোলা হৰি সভাত প্ৰৱেশ কৰে পাৰ্বতী নন্দন লয়লাখে চলি যায় দেখিতে কুম্ভন লয়লাখে চলি যায় দেখিতে কুম্ভন এহি মতে পাইলা গয়া সভাৰ ভিতৰ ৰাম হৰি ৰাম হৰি বুলানি ৰাম হৰি ৰাম হৰি বুলানি বৰ মাতৃ মই তোমাৰেই পুত্ৰ আহিছো মই তোমাৰ মাতৃত্ব পূৰণৰ বাবে হে মহাদেৱী পাৰ্বতী তোমাৰ কল্পনায় আকাৰ ৰূপ কৰিলে ধাৰণ লভিলা তুমি কোনোবাৰ পুত্ৰৰত লভিলা তুমি কোনোবাৰ পুত্ৰৰত লভিলা তুমি কোনোবাৰ পুত্ৰৰত আহা বাছা আহা কাষ চাপি পূৰ্ণ হ'ল আজি মোৰ মাতৃত্বৰ বাসনা বাছা মাতা প্ৰণিপাত কৰিবা গ্ৰহণ আহিছো মই তোমাৰ সৰ্ব কাৰ্য সাধনৰ বাবে পুত্ৰ পুত্ৰ মোৰ প্ৰাণৰ ৰতন হিয়া উজাৰি আশীৰ্বাদ তোমাক
হৈ দেৱতাৰ পৰা লম্পতি খাওঁ। আদেশ কৰা পিতা, সাজু আছে দানৱৰ সাম্ৰাজ্য বিশাল। বিশ্ব ধ্বংস মূৰ্তিৰে লুণ্ঠিত কৰিম দেৱতাৰ গৌৰৱ। বিলম্ব নহয় প্ৰয়োজন, বলা যাওঁ স্বৰ্গ দখলৰ হেতু। জয় দেবরাজ ইন্দর, জয় জয় দেবরাজ ইন্দর, জয় জয় দেবরাজ ইন্দর। জয় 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 লাগিলে করণ দেখা অতি ভয়ঙ্কর দেবদান বরণ অতি ভয়ঙ্কর। ক্ষণিকৰ বিজয়ত গৰ্ভ নকৰিবা গদাখুৰ। সন্মুখীন হলে নাৰায়ণৰ লভিবা মৰণ প্ৰতিফল স্বৰূপে। অৰ্থন্য মন্দিৰৰ মুখত তেনে গৰ্বিত পথনে নকৰে শোভন। প্ৰত্যাগত ই চাই আছা লৈ যোৱা ইন্দ্ৰক। পূৰ্ণ পূৰ্ণ হল মোৰ অতৃপ্ত বাসনা মন। ত্ৰিজগত কৰিৰ পদালন। ভাবিলো দানৱৰ সাম্ৰাজ্য। যাওঁ মই মহানন্দৰ বেলা হৰগৰ অপেশ্বৰীগণৰ মনোৰম নৃত্য উপভোগ কৰোঁগৈ। গন্ধৰ্বই বজাব বাজনা নৃত্যৰ তালে তালে পান কৰি মদিৰা। বিজয় উৎসৱ মই কৰিম আয়োজন। কৰ্মফল দাতা ৰূপে যদিও লভিলো সন্মানৰ আসন। ৰোমন্থন কৰিলেই তিক্ত স্মৃতিৰ অতীতৰ ঘৃণা ভাৱ জাগত হয় জীৱনৰ ওপৰত। নিমগ্ন হৈ নাৰায়ণৰ একান্ত ধ্যানত অসমৰ্থ হলো মই শুনিবলৈ ভাজ্য দামিনীৰ কাতৰ আহ্বান। তেতিয়াই অপমান বোধ কৰি দামিনীয়ে পদানিলে অভিশাপ ঘোৰ। মুহূৰ্ততে হৈ পৰিল মোৰেই দৃষ্টিৰ জগতৰ বাবে অহিতকৰ মাথোন। যতেই এবে দৃষ্টি মোৰ সৃষ্টি হয় কেৱল প্ৰলয়। ধ্বংস হয় কাৰোবাৰ জীৱন।
হওক দেৱৰক্ষী। গ্ৰহপতি ক্ষমা ক্ষমা মোক দৰ্শনৰ আশা পৰিহাৰ কৰি দৰ্শন কৰাকৈ সেই কৈলাশৰ দিব্য বালকক কি ক'লে দেৱৰক্ষী? হয় কোন সেই দিব্য বালক? গ্ৰহপতি পাহৰি গ'ল যে যাৰ পিতা উপস্থিত হলো মই কৈলাশামে সচৈকে দৰ্শন কৰিলো মই গৌৰীপুত্ৰক নাৰায়ণ দেখি গৌৰীপুত্ৰ দিব্য কলেবৰ তেজস্বী মুখমণ্ডল মন্ত্ৰমুগ্ধ হল মোৰ নয়ন যুগল নাৰায়ণ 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 কি ক'লে দেৱৰক্ষী? গ্ৰহপতি কোন সেই দিব্য বালক? গ্ৰহপতি পাহৰি গ'ল আপুনি যাৰ যোগেশ্বৰ পিতা নিজেই মহাদেৱ নিজ মাতি আদুৰ অসুৰ নাখিনী তেনে দিব্য বালকৰ কিবা দৰে হ'ব পাৰে ক্ষুদ্ৰ উপকাৰ নাই নাই দেৱৰক্ষী, গ্ৰহপতি যদিহে কুদৃষ্টি প্ৰদানো মই গৌৰীপুত্ৰৰ ওপৰত নিশ্চয় ঘটিব অতন্তৰ। গ্ৰহপতি দেৱৰক্ষী, বাৰু কৈলাশ ধামৰ যোৱা ময়ো যাম নিজ কৰ্তব্যত সমগ্ৰখন নাৰায়ণ নাৰায়ণ বাৰু যাম মই কৈলাশ ধামলৈ অতি গোপনে ক্ষণিকৰ বাবে দৰ্শন কৰি গৌৰীপুত্ৰক তৃপ্ত কৰিম নিজৰ জীৱন। বাৰু যাওঁ মই। হে প্ৰভু, প্ৰণিপাত কৰি প্ৰগহন। হঠাতে কিয় বা মোক কৰিলে স্মৰণ? আদেশ কৰক প্ৰভু, কিবা কাৰ্য কৰিম সাধন। চালনত আমাক সহায়ৰ হেতু নিক্ষেপ কৰাগৈ বক্ৰ দৃষ্টি তোমাৰ গজাসুৰৰ প্ৰতি উচিত সময়ত সকলোটি ভালদৰে বুজিবা তুমি। হে প্ৰভু, তোমাৰ বিচিত্ৰ লীলা এই অধৰ্মে নুবুজিলি কদাপি। বাৰু যাওঁ মই গজাসুৰৰ ৰাজ্যত কৰোগৈ প্ৰৱেশ। আমিও যাওঁ গজাসুৰৰ উদৰৰ পৰা মহাদেৱক উদ্ধাৰৰ হেতু বিপ্ৰৱেশে বংশী বজাই তুষ্ট কৰি ভোলানাথ আমিও যাওঁ নিজ কৰ্তব্যত সমগ্ৰহৰ। ভাগ্য বিবৰ্তন ঘটাই লাভিলো আজি সৌভাগ্যৰ শ্ৰেষ্ঠতাৰ পৰা স্বৰ্গ মত্য পাতাল পদানত কৰি আজি তৈলোকৰ ৰস ৰাজেশ্বৰ অধুৰ তাপেৰে মহাদেৱক উদৰত ৰাখি লাভিলো জৰাবিহীন জীৱন, লাভিলো আমাৰ ৰক্তবুদ্ধিৰ হাতী হাজাতে। কিয় আহিলা বেগেৰে? ঘটে নেকি কিবা প্ৰলয় হঠাতে? ইতা ক্ষণিকতে ঘটিলে অতুৰন্ত বিক্ৰমে বিকষ্ট কৰি উন্মুক্ত বিষয়ে কৰিছে বৰানন্দ। মোৰ খাপস্তাবোৰ সামান্য পৰাজিত হৈ সামান্য ভিষমৰ হাতে মোৰ সন্মুখত অসহায় অৱস্থা কৰিছে বৰ্ণন। তিলোকৰ ৰাজ ৰাজেশ্বৰ গজাসুৰ উদৰস্থ মহাদেৱ মোৰ চৰম প্ৰাপ্তি। ক্ষমা কৰিবা পিতা, এক উন্মুক্ত বিষৱে কৰিছে আক্ৰমণ। যোৱা নিজ সামৰ্থ্যৰে এই উন্নত ভিষমক প্ৰতিহত কৰা।
বিঘ বিঘ তই নেকি সেই উন্মত্ত ভিক্ষক লাভিবিতাই যজ্ঞৰ প্ৰতিভা জয় লাগিলে ঘূৰ বিষ ভৰ সমে বিষ ভৰ সমে জয় লাগিলে ঘূৰ লাগিলে ঘূৰ বিষ ভৰ জয় খোৱাত দেৱ গণে জয় ৰাম হৰি ৰাম হৰি ৰাম হৰি ভোলা সৰ্বজন ভোলা সৰ্বজন কি সুন্দৰ মধুময় অপূৰ্ব সুৰৰ মৰ্চনা হৌৱা বিপ্ৰয় বংশী বাই আহিব ধৰিছে ৰাজপ্ৰসাদে বজোৱা বিপ্ৰমৰ তোমাৰ বাঁহী সুৰত মুগ্ধ হৈ মতলীয়া হওক বজোৱা বিপ্ৰমৰ তোমাৰ বাঁহী সুৰত মই নৃত্য কৰোঁ স্তুতি কৰা প্ৰদান কৰিবা মোক মনোমত প্ৰাপ্য বিনা প্ৰতিবাদে বজোৱা বিপ্ৰমৰ তোমাৰ বাঁহী সুৰত মই নৃত্য কৰি মতলীয়া হওঁ তেন্তে দানৱীশ্বৰ সেয়ে হওক বজোৱা বিপ্ৰমৰ তোমাৰ বাঁহী সুৰত অমিয়া সুৰে বুঢ়াই তোলা মোৰ মনৰ প্ৰশান্তি নিজৰা বিপ্ৰমৰ কিয় বন্ধ কৰিলা তোমাৰ সুৰৰ মৰ্চনা বুজিলো সেয়া নাছিল বিপ্লৱ সেয়া নিশ্চয় দেৱতাৰ কৌটিল ষড়যন্ত্ৰ কি শুনা পাওঁ কাকক পাখিৰ বিকট চিঞৰ দেৱতাৰ সেয়া
দেৱতাৰ হে কুটিল ষড়যন্ত্ৰৰ মুখ নহিছে মনত। গজাখুৰ, জগতৰ হিতৰ বাবে মুক্ত কৰা মহাদেৱক তোমাৰ উদৰৰ পৰা। প্ৰভু, ভাগ্য বিৱৰ্তন ঘটাই আজি মই লভিলো সৌভাগ্যৰ পৰা। স্বৰ্গ মধ্য পাতালৰ আদি কৰি তোমাৰ এই চৰণ দৰ্শন প্ৰভু যোগ্যে। তেন্তে গজাখুৰ, অস্ত্ৰ প্ৰয়োগৰ বাবে বাধ্য হলো আমি। হে নাৰায়ণ, তুষ্ট কৰা মোৰ এই চৰণ দৰ্শন। যিকোনো ৰূপত সৰ্বদাই যুক্ত থাকো যেন তোমাৰ এই লগত। মাথো কৰিছো প্ৰাৰ্থনা, মুক্তি মোক কৰা প্ৰদান। উঠা গজাখুৰ, তুষ্ট মই তোমাৰ ভক্তিত। হে প্ৰভু, এটি প্ৰাৰ্থনা মোক কৰা পূৰণ। প্ৰত্যেক জনমতেই লাভ কৰো যাতে তোমাৰ এই চৰণ দৰ্শন। যিকোনো ৰূপত সৰ্বদাই থাকো যেন তোমাৰ এই লগত। মাথো মুক্তি কৰা প্ৰভু, মুক্তি কৰা। গজাখুৰ, জগতৰ হিতৰ বাবে মুক্ত কৰা মহাদেৱক তোমাৰ উদৰৰ পৰা। প্ৰভু, হে প্ৰভু, হে নাৰায়ণ, তোমাৰ এই চৰণ দৰ্শন লভিলো আজি মই অমৰত্ব। নিহিমতে গজা Estante, heja, শিৱ মুক্তি হেতু ৰণগৰ ভিলা নাৰায়ণ হামে। তোমাৰ এই চৰণ দৰ্শন। যিকোনো ৰূপত সৰ্বদাই থাকো যেন তোমাৰ এই লগত। মাথো মুক্তি কৰা প্ৰভু, মুক্তি কৰা। গজাখুৰ, প্ৰভু, আমাৰ শৰণাগত হৈ আৰ্জিলা মুকুতিৰ পথ অতি সহজে। প্ৰভু, ক্ষমা কৰা প্ৰভু, অধমৰ পিতি। হে প্ৰভু, বুধ জ্ঞান জাগ্ৰত কৰি শুভ বুদ্ধি মোক কৰিলা উদয়। প্ৰতিশ্ৰুতি মৰ্মে প্ৰভু, মুক্ত কৰা মোক এই উদৰৰ পৰা। মাথো কৰিছো প্ৰাৰ্থনা। নমো নমো বিষ্ণুদেৱ অগতিৰ গতি।
হিমতে উত্তৰ ফালিব দেৱ আৰে গজা দিলা মুক্তি লাভ দেখা সৰ্বয়াৰে গজা দিলা মুক্তি দেখা সৰ্বনৰা হৰি উঠা গজাখোর দুষ্ট মই তোমাৰ ত্যাগৰ ভকতিতে কোৱা কি অন্য বৰে লাগিব তোমাক হে প্ৰভু গজাখোৰ এটি প্ৰাৰ্থনা মোক কৰা পূৰণ প্ৰত্যেক জনমতেই লাভ কৰোঁ যাতে তোমাৰ এই চৰণ দৰ্শন যিকোনো ৰূপত সৰ্বদাই থাকোঁ যেন তোমাৰেই লগত মুক্তি কৰা প্ৰভু মুক্তি কৰা তথাস্তু শুনা গজাখোৰ প্ৰভু তোমাৰ চৰ্ম মই কৰিম পৰিধান পৰৱৰ্তী জনমতে তোমাৰ শৰীৰৰ এক অংশ হিচাপে পুত্ৰ বৎস সৰ্বদা থাকিবা কাষত তাৰ পাছত লভিবা তুমি মুক্তি অনন্ত কাললৈ ধন্য ধন্য মোৰ এই আৰি দানৱী জীৱন আজি মোৰ মুক্তি নহয় আজি মোৰ মৃত্যু নহয় আজি মোৰ মুক্তি মুক্তি হৰি হে প্ৰভু আপোনাৰ বাবে মোৰ মুক্তি হল সম্ভৱ যাওক মহাদেৱ প্ৰভু কৈলাসভিমুখে আমিও নিজ কৰ্মত সমগ্ৰহৰ বলক প্ৰভু মাতৃৰ আজ্ঞামতে এই দিব্যদণ্ড হাতে তুলি কৈলাসৰ দুৱাৰ কৰিম ৰক্ষণ মাতৃ স্নান কৰ্মৰ শেষ নোহোৱা পৰ্যন্ত কাৰোৰে প্ৰৱেশ নহব সম্ভৱ কৈলাস ধামত হৰ হৰ মহাদেৱ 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 সাৱধান কোনো জনৰে প্ৰৱেশ নহব সম্ভৱ কোন তুমি বালক মই কৈলাসৰ ৰক্ষক মোৰ অনুমতি অবিহনে কাৰোৰে প্ৰৱেশ নহব সম্ভৱ পিছে কোন আপুনি যিকোনো নামেই আমাকে তুমি সম্বোধন কৰিব পাৰিবা জগতৰ সকলো নামৰ সৈতে সংযুক্ত আমি বাৰু যাওঁ মই কৈলাসৰ ভিতৰে সাৱধান আহ, এয়াই সম্ভৱ নহব গোদাবী হঠকাৰিতা ত্যাগ কৰা বালক মোক পথ এৰি দিয়া সাৱধান ভিক্ষাৰী আহ বল প্ৰয়োগৰ বাবে বাধ্য হলো মই উদণ্ড বালক
সামান্য শিষ্টাচাৰ পৰ্যন্ত তই কৰিলি ত্যাগী যুদ্ধই যদি তোৰ একমাত্ৰ কাম্য বেছ তেন্তে সেয়ে হওক বেশ তেন্তে বাজা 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 খোলা তালা পিতা পুত্ৰ হোমে কৰে মহাগুৰৰ মহাগুৰৰ পিতা পুত্ৰ সমে কদে পিতা পুত্ৰ হমে কৰে মহাঘূৰৰ মহাঘোৰ ৰণ ওজাক দেখি কপমান যাক দেখি কপমান ওজাক দেখি কপমান যাক দেখি কপমান হুৱে জীৱ গণ হুৱে জীৱ গণ দেখা দেখা ঘরে বজনা দেখা দেখা হৰ্বজন হে দেখা দেখা ঘরে বজনা দেখা দেখা হৰ্বজন হে পুরাণর কথা হে পুৰাণৰ কথা হে ও পাত কসারু কদাকি পাত গছাৰু কদাকি ও পাত কসারু কদাকি পাত গছাৰু কদাকি বুলা রাম রাম বোলা ৰাম ৰাম বুলা রাম রাম বোলা ৰাম ৰাম দেখা দেখা সৰ্বজন পিছত লীলা ঈশ্বৰৰ লীলা লাইটো ঈশ্বৰৰ লীলা দেখা দেখা সৰ্বজন
ক্ষমা করো ভগবতী, ক্ষমা করো মোক। ক্ষমা নাই দয়া নাই নিচিনুকা হৈ মই আজি বুঢ়াই লাগে পুত্ৰক মোৰ অন্যথা মহাকালী মহারুদ্রা ভগবতী পার্বতী মহাকালী মহারুদ্রা ভগবতী পার্বতী দেবী শান্ত হোৱা। ভগবতী এয়া এয়া কি কাৰ্য মই কৰিলো সাধন। নিজ হাতে মই পুত্ৰক কৰিলো নিধন। কিবা দৰে পাৰ্বতীৰ ৰুদ্ৰৰূপ মই কৰিম ক্ষান্ত। সংস্থাপন কৰি গৌৰী পুত্ৰ কৰিব লাগিব পুনৰ জীৱন প্ৰদান। প্ৰভু অৱশ্যে সম্ভৱ। যাওঁ ব'লা সকলোকে উত্তৰ দিশে শয়ন কৰা জীৱৰ সন্ধানৰ হেতু। বলক প্ৰভু। মহাকালী মহারুদ্রা ভগবতী মহাকালী মহারুদ্রা শান্ত হোৱা জননী। এই আছোৱা নৱৰূপত আহিছো মই তোমাৰ কাষলৈ। আঁতৰি যোৱা বলক নিচিনো তোমাক মই তুমি মোৰ পুত্ৰ নোহোৱা। হে ভগৱতী শান্ত হোৱা। চোৱা তোমাৰ অন্তদৃষ্টিৰে এয়াই আমাৰ পুত্ৰ প্ৰাণধন। হয় ভগ্নী পাৰ্বতী গজকুমাৰৰ মুণ্ড সংৰোপণ কৰি তোমাৰ পুত্ৰক আমি জীৱন দান কৰিম। পুত্ৰ বাছা বাছা দন্তয়া বিদ্মহে গজাননায়া ধীমহি ওম গণেশায় নমো নমঃ। হে মাতা, হে পিতা, পুত্ৰ দুয়োৰে চৰণত জনাইছো প্ৰণাম। আহা পুত্ৰ কৰা আলিংগন। জগতৰ বিঘ্ন হৰ্তা ৰূপে সৌৰগৰী পুত্ৰই জগত পালনত আমাক কৰিব সহায়।
আকাশৰ সমস্ত গণৰ অধিপতি ৰূপে আমাৰ পুত্ৰ পৰিচিত হ'ব গণেশ নামেৰে। যোৱা ভগ্নী পাৰ্বতী পুত্ৰৰ বাবে আনন্দ উৎসৱৰ কৰাগৈ সৃষ্টিকৰ্তা হবে আমিও থাকিম উপস্থিত। জয় ভগৱান বিষ্ণুৰ জয় জয় ভগৱান বিষ্ণুৰ জয় জয় ভগৱান বিষ্ণুৰ জয় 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 জগ